Oi, Baba, what's that? Ah, what's that? তথাপি প্রদীপ দেউরিয়া ভাল মানুহ আজি মোক পইচা অলপ দিব বেছিকে হব দিয়াচোন কিবা এটা লৈ আহিম তুমি থাকবা দেই ভাৰে নীলিমা তুমি মোৰ লগত বিয়া হৈ কি হৈছে না হৈছো আপুনি মই তো তামা বুকি আও জানা থাকবা হেল্ল' দীপাংকর অঁ মই কৈছোঁ দিয়া Subscribe to my channel and hit the bell icon so you never miss any video from my channel. Nilima, hey Nilima, kamu sa kono ansun? Kiba khongti sa niki? Kali kiko sila? Kani muli ko sila? Mane Nilima, budi bolle sesta gora sun mane muk disile poisa lo disile kinte dukanor baki kini marote mur poisa na tuni hoy golno. আজি মই পইচা পাম নহয় আজি মই নীলকণ্ঠ মজুমদাৰৰ ঘৰত কাম কৰিম আহোঁতে মই নিশ্চয় কিবা এটা আনিম নখ পালিচ লাগিব ন খং নকৰিবাচোন চোৱাচোন চোৱা খং নকৰিবা মই আহোঁ হা থাকিবা দেই Subscribe to my channel and hit the bell icon so you never miss any video from my channel. অলপ মৰম কৰো জীৱন এখনি মায়াময় জীৱনী মৰম মায়া দেহ প্ৰেমৰ নদী
এজন কোন আছিল তোমাৰ লগত পঢ়া আৰু এইখন কত পালি এই যে নতুনকে আইন এখন উলিয়াইছে শুনিছা না কথা মানে কি কৰিব খুজিছে গাঁওখনটো আৰু বেবিচাৰি হৈ যাব এনেই বোৱাৰীবিলাক দেখিছানে আজিকালি সন্মান মান ইজ্জাত একো নাই মানে আমাৰ আইতাহঁতে দেখিছে কেনেকৈ উতলনি লৈছিল মানে তেওঁলোকে কি কৰিব ইয়াৰ কিন্তু সময় থাকোঁতে এটা উচিত সিদ্ধান্ত ল'ব লাগিব ময়ে ইয়াৰ প্ৰতিবাদ কৰিম ভালদৰে আমি চকু দি যাতে এই আইন বলবৎ হ'ব নোৱাৰে আমাৰ গাঁৱত অন্তত তাৰ কাৰণ কিন্তু লক্ষ্য ৰাখিব লাগিব অলপ মই থানাৰ পৰা থানা তুমি মই ক'ব নোৱাৰো মই কথাটো মোৰ ক'লেও মোৰ মোৰ নিজৰে চৰিত্ৰ উদঙোৱা যেন লাগে মই আহোঁ বোলা আমি আছোঁ নহয় আমি মোৰ আমি বিচাৰ কৰি দিম কি হৈছে মোৰ মানে মোৰ পত্নী নহয় বেলেগ পুৰুষ এজনৰ লগত কি ক'ম মই আৰু মই মই পুলিচক গতাই মই আজি মই যেতিয়া পুলিচক গতাই মই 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 জানো আজিকালি আইনে একো নকৰে পৰিৱৰ্তন কৰিছে আইনটো সকলোৰে বাবে সকলোৰে বাবে হ'লেও আজিকালি নাৰীৰ অধিকাৰ উচ্চ কৰিছে সেইটোতো আগৰ পৰাই চলি আছে আজিকালি নাৰীৰ পত্নীৰ ওপৰত স্বামীৰ অধিকাৰ নাই আইন পৰিৱৰ্তন হৈছে বোলা কিন্তু চিন্তা নকৰিবি এই আইনৰ আমি বিৰোধিতা কৰিম আমাৰ দাদা আছে বল তোৰ পত্নী ক'ত আছে তাই ঘৰত আছে কিন্তু মই নালাগে আমি কৰিম বিচাৰ বল এটা কাম কৰা হয় নেকি যদি আপোনালোকে বিচাৰ কৰে তাক হাতলতে ধৰা পেলালে কেনেকুৱা হয় ক'ত আছে সিটো পলাল এতিয়া বলছো এইবাৰ কি যদি আহে তুমি আমাক খবৰ দিবা আমাক খবৰ দিবা আমি আমাৰ দাদা আছে মোৰ কেনেকুৱা লাগিছে নহয় মানে আমাৰ দাদা সমাধান কৰি দিব চিন্তা নকৰিবা মই কিমান দিন দেখিছো বুঝিছেনে Subscribe to my channel and hit the bell icon so you never miss any video from my channel আইনৰ প্ৰভাৱ পৰিলে আমাৰ গাঁৱত সেই বোলা সহজ সৰল মানুহজনে তাৰ পেটলৈ ভাত নোযাব এই আইনৰ প্ৰভাৱ
Subscribe to my channel and hit the bell icon so you never miss any video from my channel. Please subscribe to our channel and hit the bell icon so you never miss any video from my channel.